নমস্কাৰ, আজি মই আপোনালোকলৈ মোৰ এটি স্বৰচিত গল্প পাঠ কৰি আগবঢ়ালোঁ। আশা ৰাখিছোঁ আপোনালোকে আদৰি ল'ব। গল্পটিৰ শিৰোনাম হৈছে অঘয়াহুল। অঘয়াহুল অঘুৰপন্থীৰ বৰ্ণবৈষম্যই কস্তুৰীৰ শিশু মনটোক বৰকৈ ব্যথিত কৰি তুলিলে। তাই গাখীৰ পানী খোৱা বাতিটো হাতত লৈ দমকলৰ পাৰলৈ গ'ল। বাতিটো মাজিবলৈ ফুটছাইখিনি ল'বলৈ লওঁতেই, "অই কস্তুৰী, ৰবি ৰবি, মই গৈছোঁ, তই আটাইবোৰ লেতিয়াই নেপেলাবিচোন।" মেলিব খোজোতেই তাইৰ কোমলীয়া হাতখনে উভতি আহি পুনৰ বাতিটোত খামুচি ধৰিলেহি। নোখোৱা হ'লেই ভাল আছিল, এতিয়া এইসোপা তাইৰ পেটত গৈ অজিনহে হ'ব, আৰু প্ৰাঞ্জীয়েওতো তাইক আনিব নাপায়। যদি একেখন ধাৰীতে বহি তাহাঁত দুজনীয়ে পঢ়িব পাৰে, তেনেহ'লে তাই খোৱা বাতিটো প্ৰাঞ্জীৰ মাকে কিয় ধুব নোৱাৰিব? কি জাত যাব তাহাঁতৰ? তাইৰ মনটো বিদ্ৰোহ আৰু অভিমানেৰে ভৰি পৰিল। আজিৰে পৰা তাই আৰু প্ৰাঞ্জীহঁতৰ ঘৰলৈ পানী খোৱা ছুটিত নালাগে, এনেও নাহে, কি বুলি ভাবিছে তাই। তাহাঁত তাহাঁতৰ মানত ডাঙৰ আৰু তাই তাইৰ মানত ডাঙৰ, তাই কিয় সৰু হ'ব? ইফালে তাইৰ মাকে প্ৰাঞ্জীৰ ককাক তাহাঁতৰ ঘৰলৈ গ'লে কৃষ্ণ গোসাঁইক আৰাধা দি আৰাধে। এতিয়া ইহঁতে আকৌ তাইক নিজ স্কুলৰ বুলি তাই খোৱা বাতিটো উঠিব নোৱাৰে। বিষণ্ণ বদনে তাই প্ৰাঞ্জীৰ লগত বিদ্যালয়লৈ উভতিলে। এবুকু বৈষম্যৰ বজালৈ পাৰ হৈ গ'ল বহুকেইটা বছৰ। দুয়োজনীয়ে এলপি পাছ কৰিয়েই এৰাই দি হ'ল। প্ৰাঞ্জীৰ দেউতাক ডিফুলৈ বদলি হ'ল। তাইও গাঁৱৰ পৰা দূৰৈৰ চহৰৰ MP স্কুলত নাম লগালেগৈ। দিনবোৰে গতানুগতিকভাৱেই বাগৰ সলাবলৈ ধৰিলে। আজি বহু বছৰৰ পিছত কস্তুৰী আৰু প্ৰাঞ্জী দুয়োজনী লগ হৈছে। বাল্যকালৰ দুয়ো বান্ধৱীৰ পুনৰ মিলনৰ মধুক্ষণ কিছে আনন্দমুখৰ পৰিৱেশ। এইবাৰ তই আমাৰ লগত ডিফুলৈ যাব লাগিব কস্তুৰী, বৰ সুন্দৰ পৰিৱেশ, তই বৰ ভাল পাবি, এবাৰ গ'লে তোৰ আৰু আহিবলৈ মন নাযাব। আমচাঙৰ নৈসৰ্গিক ৰূপে তোক বহুতো উপহাৰ দিব। শাৰী শাৰী কদম গছত ওলমি ৰোৱা সেউজীয়াবোৰে তোক আহিবলৈকে নিদিব। কস্তুৰীৰ শৈশৱৰ সোণোৱালী পথেদি তাহানিতে ধূপ খাই থকা বৰ্ণবৈষম্যৰ সুপ্ত বায়ুপুঞ্জটো এজাক পশ্চিমা বতাহ হৈ প্ৰচণ্ড গতিৰে তাই